ভগৱান ৰামচন্দ্ৰ আমাৰ সকলোৰে কাৰণে ভগৱান সমগ্ৰ ভাৰতবৰ্ষত প্ৰভু ৰামচন্দ্ৰক আজি পাঁচ হাজাৰ বছৰৰ পৰা আমি ভগৱান হিচাপে মানি আহিছোঁ কোনোবাই মা কামাখ্যাক মানিছে কোনোবাই গুৰুজনক মানিছে কিন্তু ভগৱানক আমি মানিছোঁ তেনে প্ৰেক্ষাপটত যদি আজি বেংগলৰ দৰে ঠাইত যদি ভাৰতবৰ্ষত যদি এনেকুৱা ঘটনা ঘটিব লাগে ইয়াতকৈ ঘৃণনীয় আৰু ইয়াতকৈ গৰিহণাৰ পাত্ৰ হ'ব নোৱাৰে যোনেই নকৰক আৰু যিহেতু তাত তৃণমূলৰ ক তৃণমূল কংগ্ৰেছৰ শাসন চলি আছে নিশ্চয় তেওঁলোকে এইটোৰ ওপৰত এটা বিচাৰ কৰিব লাগে আৰু বিচাৰ কৰি উচিত শাস্তি দিব লাগে নহ'লে ভাৰতবৰ্ষ ৰাইজে কেতিয়াও ক্ষমা নকৰে আৰু তৃণমূলক চৰকাৰখনক জীৱনলৈ জগৰীয়া কৰি ৰাখিব আৰু ইয়াৰ আঁৰত যদি ৰাজনৈতিক চক্ৰান্ত কিবা আছে সেইটো তৃণমূল কংগ্ৰেছে এইটোৰ ওপৰত ব্যৱস্থা ল'ব লাগে আৰু অতি সোনকালে এই দোষীক সাব্যস্ত কৰি শাস্তি বিহিব লাগে আৰু আমি ভাৰতত যদি থাকি প্ৰভু ৰামচন্দ্ৰক অপমান কৰিব লগা হয় যাক আমি ভগৱান ৰূপে মানিছোঁ ইয়াতকৈ দুখজনক আৰু ইয়াতকৈ লজ্জাজনক ঘটনা হ'ব নোৱাৰে সেইকাৰণে এই যিসকল ব্যক্তিয়ে এই কাম কৰিছে তেওঁলোকক আমি তীৱ গৰিহণা দিছোঁ আৰু সকীয়াই দিছোঁ যে প্ৰভুক ৰামচন্দ্ৰক লৈ কেতিয়াও ধেমালি আৰু কেতিয়াও এনেকুৱা তিৰস্কাৰযুক্ত কাম তেওঁলোকে নকৰে যাতে